আকৌ এবাৰ স্বাগতম জনাইছোঁ কেএছকে এডুকেৰ চেনেলটোলৈ। আজি আমি পৰিৱেশ বিজ্ঞানৰ 15টা প্ৰশ্নটোৰ আলোচনা কৰিম। আপোনালোকে যদি আমাৰ এই চেনেলটো পোন প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু অনাগত দিনবোৰত আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। আপোনালোকে চাই আছে কেএছকে এডুকেৰ। আজিৰ প্ৰথম প্ৰশ্নটো লৈছোঁ, বিশ্ব স্বাস্থ্য দিৱস কেতিয়া পালন কৰা হয়? সেইটো হৈছে আমাৰ অপশ্যন ক, 7 এপ্ৰিল তাৰিখে। 2 নম্বৰ প্ৰশ্নটো লৈছোঁ, ধপাত নিষিদ্ধ দিৱস পালন কৰা হয় 31 মে' তাৰিখে। সটো হৈছে ইয়াৰে শুদ্ধ উত্তৰ, 31 মে' তাৰিখে ধপাত নিষিদ্ধ দিৱস পালন কৰা হয়। বিশ্ব পৰিৱেশ দিৱস কেতিয়া পালন কৰা হয়? বিশ্ব পৰিৱেশ দিৱস 5 জুন তাৰিখে পালন কৰা হয়। নেক্সট 4 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, নদীৰে বৈ যোৱা পানীক কি ধৰণৰ পানী বোলা হয়? যিহেতু বৈ যোৱা পানী বুলি কৈছে গতিকে আমাৰ উত্তৰটো প্ৰবাহমান জলজ হ'ব। নদীৰে বৈ যোৱা পানীক প্ৰবাহমান জলজ পানী বুলি কোৱা হয়। এতিয়া আহিছোঁ 5 নম্বৰ প্ৰশ্নটোলৈ, তলত দিয়া কোনবিধ উপাদান স্বপোষী? যিহেতু স্বপোষী বুলি কৈছে গতিকে আমাৰ উদ্ভিদ হ'ব লাগিব। অপশ্যন ডিটো হৈছে শুদ্ধ উত্তৰ, সেউজীয়া উদ্ভিদ। 6 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, ষ্ট্ৰেটস্ফিয়াৰত থকা কি গেছে অতি বেঙুনীয়া ৰশ্মি শোষণ কৰে? উত্তৰটো হৈছে অজন। 7 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, ফ্লৰাইড প্ৰদূষণৰ দ্বাৰা মানুহৰ দেহৰ কি অংগ প্ৰথমে প্ৰভাৱিত হয়? এতিয়া ফ্লৰাইড প্ৰদূষণ বুলি কোৱাৰ লগে লগে আমাৰ যিবিলাক কিছুমান খাদ্য হয় সেই খাদ্যৰ দ্বাৰা অৰ্থাৎ ফ্লৰাইডযুক্ত খাদ্য খোৱাৰ ফলত আমাৰ কি হয়, ফ্লৰচিছ নামৰ দাঁতৰ ৰোগ হয়। গতিকে আমাৰ উত্তৰটো হৈছে দাঁত। এতিয়া আহিছোঁ 8 নম্বৰ প্ৰশ্নটোলৈ, কি এককৰ দ্বাৰা কোলাহল প্ৰদূষণ জোখা হয়? উত্তৰটো হৈছে ডেচিবেল। তলত দিয়া কোনবিধ গেছে অজন বিনষ্ট নকৰে? আমাক সুধিছে নকৰেতো, গতিকে ক্লৰোফ্লোৰোকাৰ্বনে আমাৰ কি কৰে, অজন বিনষ্ট কৰে, মিথেনো কৰে, নাইট্ৰাছ অক্সাইডো কৰে, কিন্তু হাইড্ৰজেন গেছে অজন বিনষ্ট নকৰে। গতিকে উত্তৰটো হৈছে অপশ্যন ডি, হাইড্ৰজেন। তলত দিয়া কোনবিধ শক্তিৰ উৎস ব্যৱহাৰ কৰিলে প্ৰদূষণ নহয়? উত্তৰটো হৈছে সৌৰশক্তি। সৌৰশক্তি ব্যৱহাৰৰ ফলত আমাৰ কোনো ধৰণৰ প্ৰদূষণ নহয়। কয়লা জ্বলালে, কাঠখৰি জ্বলালে, কেৰাচিন জ্বলালে আমাৰ কি হয়, পৰিৱেশ প্ৰদূষণ হয়, বিশেষকৈ বায়ু প্ৰদূষণ হয়, কিন্তু সৌৰশক্তি ব্যৱহাৰৰ ফলত কোনো ধৰণৰ প্ৰদূষণ নহয়। নেক্সট 11 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, কি ৰাসায়নিক পদাৰ্থৰ কাৰণে বায়ুমণ্ডলৰ অজন স্তৰ ঘাইকৈ অৱক্ষয় প্ৰাপ্ত হ'ব ধৰিছে? এনেকুৱা কি ৰাসায়নিক পদাৰ্থ আমি ব্যৱহাৰ কৰি থকাৰ ফলত অজন স্তৰটো কি হ'ব ধৰিছে, ফুটা হ'ব ধৰিছে? সেইটো হৈছে ক্লৰোফ্লোৰোকাৰ্বন, CFC। আৰু এইবিলাক আমি নজনাকৈ ফ্ৰিজ বা এয়াৰ কণ্ডিশ্যনবিলাকত ব্যৱহাৰ কৰি আহিছোঁ, যাৰ ফলত অজন স্তৰবিলাক কি হ'ব ধৰিছে, বিন্ধা হ'ব ধৰিছে। এতিয়া আহিছোঁ 12 নম্বৰ প্ৰশ্নটোলৈ, চিপকো আন্দোলন কোন ৰাজ্যত হৈছিল? উত্তৰটো হৈছে অপশ্যন বি, উত্তৰ প্ৰদেশ। আটাইতকৈ বেছি পৰিমাণে কাৰ্বন থকা কয়লাবিধ হৈছে এন্থ্ৰাচাইট কয়লা। ইয়াতে এই এন্থ্ৰাচাইট কয়লাত 95% কাৰ্বন থাকে, 95% কাৰ্বন থাকে। আৰু পিট কয়লাত আটাইতকৈ কম পৰিমাণে কাৰ্বন থাকে, লিগনাইট কয়লাত 60% কাৰ্বন থাকে আৰু বিটুমিনাছ কয়লাত 75% কাৰ্বন থাকে। বায়ুত শতকৰা হিচাপত কিমান ভাগ কাৰ্বন ডাই অক্সাইড থাকে? এতিয়া আমি জানো যে বায়ুত আটাইতকৈ বেছি পৰিমাণে নাইট্ৰজেন থাকে, 78% কিমান থাকে আমাৰ নাইট্ৰজেন থাকে, আৰু 21% কিমান থাকে অক্সিজেন, আৰু 0.03% কিমান থাকে কাৰ্বন ডাই অক্সাইড থাকে। গতিকে আমাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 0.03। এতিয়া আহিছোঁ 15 নম্বৰ প্ৰশ্নটোলৈ, কুইনাইন কি গছৰ পৰা তৈয়াৰ কৰা হয়? উত্তৰটো হৈছে চিনকোণা। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব, লাইক কৰিব, বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব আৰু আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে
নাপাহৰিব। ধন্যবাদ।